নমস্কাৰ ভাইটি ভণ্টীসকল আজি আমি তোমালোকৰ অষ্টমমান শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত অতীত নাজানক পাহৰি প্ৰাকৃতিক প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম প্ৰশ্ন নং এক উত্তৰ দিয়া ক কোনবোৰ সম্পদক কলা সম্পদ বুলি কোৱা হয় উত্তৰ অতীতৰ শিল্পকলা স্থাপত্য ভাস্কৰ্য লিপি মুদ্ৰা বুৰঞ্জী প্ৰসিদ্ধ স্থান দলিল আদি যিবিলাক সম্পদে সেই যুগৰ ঐতিহ্য বুৰঞ্জী বিজ্ঞান্তৰ মদৰ্শন আদিৰ সম্ভেদ দিয়ে তেনে সম্পদবোৰক কলা সম্পদ বুলি কোৱা হয় প্ৰশ্নটো হৈছে অতীতৰ কিহৰ বিষয়ে এই সম্পদবোৰে কয় উত্তৰ কলা সম্পদবোৰে অতীতৰ শিল্পকলা স্থাপত্য ভাস্কৰ্য লিপি মুদ্ৰা বুৰঞ্জী প্ৰসিদ্ধ স্থান দলিল আদি বিষয়ে কয় গ নম্বৰটো হৈছে কোনবিলাক সম্পদক প্ৰজ্নতান্ত্ৰিক সম্পদ বোলে উত্তৰ প্ৰাচীন মঠ মন্দিৰ লিপি বাচন বৰ্তন অলংকাৰ আদি সম্পদবিলাকক পত্নতান্ত্ৰিক সম্পদ বোলা হয় ঘ নম্বৰটো হৈছে পত্নতন্ত্ৰ বুলি কি বুজা পুৰণিকালৰ কলা সম্পদসমূহৰ অধ্যয়নৰ জৰিয়তে আমি কিহৰ বিষয়ে জানিব পাৰোঁ উত্তৰ প্ৰাচীন মঠ মন্দিৰ লিপি বাচন বৰ্তন আ অলংকাৰ আদি সম্পদবিলাকৰ বিজ্ঞানসন্মত অধ্যয়নক পত্নাতন্ত্ৰ বোলে পুৰণিকালৰ সম্পদসমূহৰ অধ্যয়নৰ জৰিয়তে সেই সমূহৰ মানুহৰ জীৱন ধাৰণৰ প্ৰণালী বসতি স্থান কলা সংস্কৃতি ধৰ্ম দৰ্শন আদিৰ বিষয়ে জানিব পাৰোঁ ঊন নম্বৰ প্ৰশ্নটো হৈছে মহেন্দোধৰ আৰু হ্ৰপ্পাৰ খন কাৰ্যত কি উদ্ধাৰ হৈছে বুলি কৈছে উত্তৰ মহেন্দোধৰ আৰু হৰপ্পাৰ খনন কাৰ্যত পাচন বৰ্তমান কেইপদমান আ অলংকাৰ নালা নৰ্দমা থকা ঘৰ গা ধোৱা ঘৰ আদি উদ্ধাৰ হৈছে প্ৰথম নম্বৰ প্ৰশ্নটো হৈছে সূৰ্য পাহাৰ কোন জিলাত অৱস্থিত উত্তৰ সূৰ্য পাহাৰ গোৱালপাৰা জিলাত অৱস্থিত দ্বিতীয় ছয় নম্বৰ প্ৰশ্নটো হৈছে তেজপুৰৰ ওচৰৰ বৰা চুবুৰীয়া গাঁৱত কি উদ্ধাৰ কৰা হৈছিল উত্তৰ তেজপুৰত ওচৰৰ বৰা চুবুৰীয়া গাঁৱত পোৱা মাতৃ কুঁৱাৰ অৱশেষ উদ্ধাৰ কৰা হৈছিল দু নম্বৰ প্ৰশ্নটো সূৰ্য পাহাৰৰ খনন কাৰ্যত কি উদ্ধাৰ কৰা হৈছিল উত্তৰ হৈছে সূৰ্য পাহাৰৰ খনন কাৰ্যত শিলাই নিৰ্মিত বৌদ্ধস্তূপ জনধৰ্মৰ আদি গুৰু নেমিনাথ আৰু লিখৱ নাথৰ ভাস্কৰ্য শিৱলিংগ গণেশ আদিৰ মূৰ্তি উদ্ধাৰ কৰা হৈছিল দম্বৰ প্ৰশ্নটো হৈছে গোৱালপাৰা জিলাৰ পাগলা টেকত কি উদ্ধাৰ হৈছিল উত্তৰ গোৱালপাৰা জিলাৰ পাগলা টেকত পোৱা মাটিৰ বদলস্ত উদ্ধাৰ কৰা হৈছিল নিয় নম্বৰ প্ৰশ্নটো হৈছে গোলাঘাট জিলাৰ বৰপথাৰ অঞ্চলৰ দুবুৰণিক প্ৰাচীন অসমৰ বুৰঞ্জীত অন্যতম ক্ষেত্ৰ বুলি কিয় কোৱা হৈছে বুজাইলগীয়া উত্তৰ গোৱালপাৰা জিলাৰ বৰপথাৰ অঞ্চলৰ ডুবৰণি প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ বুলি কোৱা হয় কাৰণ এই অঞ্চলৰ ওচৰে পাজৰে উদ্ধাৰ হোৱা প্ৰাচীন লিপিসমূহৰ পৰা আমি সেই সময়ত ধৰ্ম সমাজ সাহিত্য ৰাজনৈতিক দিশ আদি অনেক তথ্য পাওঁ কেৱল লিপিয়েই নহয় দুবৰণি অঞ্চলত গণতান্ত্ৰিক খনন কাৰ্যৰ দ্বাৰা উদঘাটন কৰা প্ৰাচীন ইটানিহত মন্দিৰৰ ভেটি শিৱলিংগ আদি অতীতত ডুবৰণি অঞ্চলত বিকাশ লাভ কৰা ভাস্কৰ্যৰ স্থাপত্যকলাৰ ইংগিত বহন কৰিছে মধ্যাহ্ন নম্বৰ প্ৰশ্নটো হৈছে গুৱাহাটী নগৰৰ আমবাৰী অঞ্চলৰ খনন কাৰ্যৰ দ্বাৰা কিহৰ মূৰ্তি উদ্ধাৰ কৰা হৈছিল উত্তৰ গুৱাহাটী নগৰৰ আমবাৰী অঞ্চলৰ খনন কাৰ্যৰ দ্বাৰা নটৰাজৰ মূৰ্তি উদ্ধাৰ কৰা হৈছিল নম্বৰ প্ৰশ্নটো হৈছে শিৱসাগৰ জিলাৰ চৰাইদেউত আহোম স্বৰ্গদেউৰ সমাধিক্ষেত্ৰ মৈদামসমূহ উদ্ধাৰ হৈছে মৈদামসমূহত উদ্ধাৰ হোৱা সামগ্ৰীসমূহ কি কি আছিল এই মৈদামসমূহৰ লগত কোন দেশৰ মৈদামৰ হাতৃশ্য আছে লিখা উত্তৰ শিৱসাগৰ জিলাৰ চৰাইদেউত উদ্ধাৰ হোৱা আহোম স্বৰ্গদেউৰ ৰাজকীয় সমাধিক্ষেত্ৰ মৈদাম উদ্ধাৰ হৈছে বৃহৎ আকাৰৰ অৰ্থ গোলাঘাটৰ মৈদামসমূহৰ স্থাপত্য সমগ্ৰ ভাৰততে বিৰল ইয়াত উদ্ধাৰ হোৱা সামগ্ৰীসমূহ হ'ল মৃতকৰ লগত সম্পন্ন কৰা শৰাই সফৰা হাতী দাঁতৰ সামগ্ৰী সোণৰ অলংকাৰ অৱশেষ আদি চীন দেশৰ ৰাজকীয় সমাধিক্ষেত্ৰৰ লগত এই মৈদাম সাংস্কৃতিক হাদৃশ্য আছে বুলি কোৱা হয় প্ৰশ্ন দুই শব্দাৰ্থ লিখা উত্তৰ পত্নতন্ত্ৰ প্ৰাচীন মুদ্ৰা মূৰ্তি মঠ মন্দিৰ আ অলংকাৰ বাচন বৰ্তন গৃহাৱশেষ আদিৰ পৰা বিজ্ঞানসন্মতভাৱে তথ্য নিৰ্ণয় কৰা বিদ্যা ভগ্নাবহেষ ভাগি চিগি ৰৈ যোৱা অংশগত মূৰ্তি আদি শিলা শিল্প দম ঐতিহাসিক ইতিহাস সম্পৰ্কীয় উদঘাটন মুকলি কৰা কাৰ্য ঐতিহ্য আগেৰে পৰা চলি অহাৰ তিনিটি সংস্কাৰ সংস্কৃতি গৌৰৱ সুনাম সন্মান তিনি নম্বৰ প্ৰস্তুত হৈছে চমতকালিখা শ্রী শ্রী সূর্য পাহার উত্তর এই পাহাড়খনি গোয়ালপারা জিলাত অবস্থিত এখন ঐতিহাসিক তথা পত্নততত্ত্ব সমালিত পাহাড় ইয়াত বহুতো প্রাচীন সমল স্তূপিকিত হয়ে আছে খনন কার্য ইয়াত উদ্ধার হয়েছে ইলে নির্মিত বৌদ্ধস্তূপ জৈন ধর্ম আদিগু নেমিনাথ ইসব ঋষভনাথর ভাস্কর্য শিবলিঙ্গ কলেজ আদির মূর্তি এইবর সমাবেশে শ্রী শ্রী সূর্য বিভিন্ন ধর্মীয় সমাজৰ মিলন ৰূপে চিহ্নিত কৰিছে খ মৈজাম উত্তৰ মৰা মানুহ পোতা বা পোৰা ঠাই কবৰ মৰিশালী মৰিশালী হ'লেও মৈদামবোৰ আগেৰে পৰাই সজাই পৰাই বা বিশেষ ধৰণে সুৰক্ষিত কৰি ৰখাৰ ব্যৱস্থা চলি আহিছিল অতি পুৰণি মৈদামবোৰৰ খনন কাৰ্যতা মৃতকৰ লগত দিয়া অনেক মূল্যৱান বস্তু উদ্ধাৰ কৰি সেইবোৰৰ ওপৰত পণ্ডতান্ত্ৰিক অধ্যয়ন কৰি বুৰঞ্জী তথা সভ্যতা সাংস্কৃতিক অনেক কথা জানিব পৰা গৈছে গুবৰণী উত্তৰ গোলাঘাট জিলাৰ বৰপথাৰ অঞ্চলৰ ডুবৰণী প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ এই অঞ্চলৰ ওচৰে পাঁজৰে উদ্ধাৰ হোৱা প্ৰাচীন লিপিসমূহৰ পৰা আমি সমাজ ধৰ্ম সাহিত্য ৰাজনৈতিক দিশ আদিৰ অনেক তথ্য পাওঁ কেৱল লিপিয়েই নহয় দুবৰণী অঞ্চলত প্ৰজ্নতান্ত্ৰিক খনন কাৰ্যৰ দ্বাৰা উদঘাটন কৰা প্ৰাচীন ইটাই নিৰ্মিত মন্দিৰৰ ভেটি শিৱলিংগ আদি অতীতত ডুবৰণি অঞ্চলত বিকাশ লাভ কৰা ভাস্কৰ্য আৰু স্থাপত্যকলাৰ ইংগিত বহন কৰিছে ঘ নটৰাজ উত্তৰ ঘাইকৈ নৃত্যত শিৱক নটৰাজ কোৱা হয় নটৰাজৰ মূৰ্তি এটি আজিৰ পৰা কিছু বছৰ আগতে গুৱাহাটীৰ আমবাৰীত খনন কাৰ্য চলাই উদ্ধাৰ কৰা হয় শিৱৰ বাহন নন্দিৰ পিঠিত অতি নৃত্যৰত অৱস্থাত থকা এই মূৰ্তি সমগ্ৰ ভাৰততে বিৰল চাৰি ব্যাখ্যা কৰা ক অতিত যিমানে সুস্থ সবল ভৱিষ্যত সিমানে সুদূৰপ্ৰসায় উত্তৰ কথাখিনি খনন কাৰ্যৰ দ্বাৰা বা কোনো কোনো ঠাইত পোৱা প্ৰাচীন সমলবোৰে কেনে তথ্যৰ সম্ভেদ দিব পাৰে সেই সম্পৰ্কতে কোৱা হৈছে বহু ঠাইত খনন কাৰ্যৰ দ্বাৰা ঘাইকৰ অসমৰ গুৱাহাটীৰ আমবাৰী গোৱালপাৰা জিলাৰ শ্ৰীসূৰ্য পাহাৰ গোলাঘাট জিলাৰ দুবৰণি অঞ্চল তেজপুৰৰ ওচৰত বৰা চুবুৰী আদিত খনন কাৰ্য চলাৰ লগতে বহু ঠাইত স্থপিত হৈ থকা নানান ভগ্নাৱশেষবোৰ উদ্ধাৰৰ দ্বাৰা সেই সময়ত সেইবোৰ ঠাই বা অঞ্চলত চলি থকা মহান সভ্যতা সাংস্কৃতিৰ কথা জানিবলৈ দিয়ে অতীতৰ তেনে সুস্থ সবল সভ্যতা সংস্কৃতি ভৱিষ্যত সভ্যতা সাংস্কৃতিক গঢ় লৈ উঠাত অপৰিসীম অৱদান আগবঢ়ায় খত্তৰ ভাৰতৰ গংগা নদীৰ উপত্যকা আৰু অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাত একে সময়তে সভ্যতা সংস্কৃতিৰ বিকাশ হৈছিল উত্তৰ খনন কাৰ্যতাৰ সভ্যতা সংস্কৃতিৰ কিদৰে উমান পাব পাৰি এই কথা ক'বলৈ যাওঁতে অতীতৰ নাজোৱা পাহৰি শিক্ষক প্ৰবন্ধটিত এই কথা উল্লেখ কৰিছে তেজপুৰৰ ওচৰৰ চুবুৰীয়া গাঁৱত খনন কাৰ্য চলাই উদ্ধাৰ কৰা হৈছে পুৱা মাটিৰ কুঁৱৰ অৱশেষ আনহাতে এনে পুৱা মাটিৰ কুঁৱাৰ অৱশেষ গংগা নদীৰ প্ৰাচীন প্ৰতান্ত্ৰিক স্থানতো পোৱা গৈছে ইয়াৰ দ্বাৰা প্ৰমাণ হয় যে উত্তৰ ভাৰতৰ গংগা নদীৰ উপত্যকা আৰু অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাত একে সময়তে সভ্যতা আৰু সাংস্কৃতিৰ বিকাশ হৈছিল পাঁচ নম্বৰ প্ৰশ্নটো হৈছে তলৰ শব্দবোৰৰ বিপদাত্মক শব্দ পাঠৰ পৰা বিচাৰি লিখা উত্তৰ উপস্থিতি অনুপস্থিতি চিনাকি অচিনাকি প্ৰাচীন নতুন আধুনিক পৰিকল্পিত অপৰিকল্পিত ধ্বংস সৃষ্টি নবীন প্ৰাচীন প্ৰবীণ সবল বৰ সাদৃশ্য সদৃশ প্ৰচলিত হৈছে বাক্য স্ন ভগ্নাভেষ শ্ৰী শ্ৰীসূৰ্য পাহাৰ প্ৰাচীন মঠ মন্দিৰ ভগ্নাভেষ পোৱা গৈছে ইতিহাস অসমৰ প্ৰাচীন সভ্যতা সংস্কৃতিৰ ইতিহাস বৰ চৰকী উৎখাত খনন কাৰ্যৰ দ্বাৰা প্ৰাচীন মানৱৰ সভ্যতা সংস্কৃতি বহু কথাই কৰিব পাৰি ভাগি যোৱা প্ৰাচীন ঠাইত বৰ্তমান নিৰ্মাণ কৰা হৈছেহ্য় বৰ মহান আপুৰুকীয়া খনন কাৰ্যৰ দ্বাৰা উদ্ধাৰ হোৱা বস্তুবোৰ বৰ আপুৰুকীয়া সম্পদ প্ৰশ্ন সাত তলৰ বাক্যবিলাকৰ অৰ্থ এটা শব্দত প্ৰকাশ কৰা কোনো বস্তুৰ ভগা চিঙা অংশবোৰ উত্তৰ ভগ্নাবেষ ক প্ৰাচীন যুগৰ সম্পদসমূহৰ বিষয়ে কৰা অধ্যয়ন উত্তৰ পত্নী যুগৰ সম্পদসমূহ সংৰক্ষণ কৰি ৰখা স্থান উত্তৰ যাদুঘৰ ঘ শিলা শিল্প উত্তৰ ভাস্কৰ্য প্ৰশ্ন আঠ তলৰ প্ৰশ্নকেইটা উত্তৰ দিয়া ক অভাৰহেড প্ৰজেক্টৰ বুলিয়ে কি বুজা উত্তৰ অভাৰহেড প্ৰজেক্টৰ এবিধ প্ৰক্ষেপন যন্ত্ৰ ইয়াৰ সহায়ত স্বচ্ছ কাগজত লিখি লোৱা কথা বা ছবি আদি প্ৰতিফলন পদাত ডাঙৰকৈ দেখুৱাব পাৰি ইয়াৰ জৰিয়তে বা খভাৰহেড প্ৰজেক্টৰ সহায়ত কি কৰিব পাৰি উত্তৰ অভাৰহেড প্ৰজেক্টৰ সহায়ত স্বচ্ছ কাগজত লিখি লোৱা কথা বা ছবি আদি প্ৰতিফলন পদাত ডাঙৰকৈ দেখুৱাব পাৰি ইয়াৰ জৰিয়তে কথা বুজিবলৈ আৰু বুজাবলৈ বৰ সুবিধা ঘ পত্নতান্ত্ৰিক সম্পদৰ সময় নিৰূপণ কৰা ব্যৱস্থাটো কি বুলি কোৱা হয় উত্তৰ পত্নতান্ত্ৰিক সমদৰ সময় নিৰূপণ কৰা কাৰ্বন ফৰটিন মেথড বুলি কোৱা হয় গ পত্নতান্ত্ৰিক খনন কাৰ্য সমাধান হোৱা কেইখনমান ঠাইৰ নাম লিখা উত্তৰ পনতান্ত্ৰিক খনন কাৰ্য সমাধান হোৱা কেইখনমান ঠাইৰ নাম হ'ল শ্ৰী শ্ৰীসূৰ্য পাহাৰ গুৱাহাটীৰ আমবাৰী গোলাঘাট জিলাৰ বৰপথাৰ অঞ্চলৰ দুবৰাণি মদন কামদেৱ পৰ্বতীয়া নাথ আদি লিপিসমূহৰ লিপিসমূহৰ প্ৰশ্নটো হৈছে প্ৰতান্তিক সম্পদসমূহৰ বৈজ্ঞানিক বিশ্লেষণ আৰু সংৰক্ষণ অতি আৱশ্যক এই প্ৰশ্নটো উত্তৰ তোমালোকে নিজে নিজে কৰিবা নম্বৰ প্ৰশ্নটো হৈছে তোমাৰ ওচৰত থকা পুৰণি কীৰ্তিচিহ্ন মছজিদৰ বিষয়ে একগোট হৈ ক্ষেত্ৰ ভ্ৰমণৰ আয়োজন কৰা আৰু তাত দেখা কাৰুকাৰ্যৰ বিষয়ে বৰ্ণনা কৰা এইটো তোমালোকে নিজে নিজে কৰি পা কোনো শিক্ষক বা অভিভাৱকৰ নেতৃত্বত কলৈ কি চাবলৈ গলে কেনেকৈ কলা তাত কি দেখিলা তাত দেখি তোমাৰ কেনে লাগিল সেইবোৰ দেখি তোমাৰ কি অভিজ্ঞতা হ'ল সেইবোৰ কেনেদৰে সংৰক্ষিত হৈ আছে তালৈ মানুহৰ আকৰ্ষণ কেনে ইত্যাদি কথা বৰ্ণনা কৰিলে তোমাৰ ক্ষেত্ৰ ভ্ৰমণৰ বিষয়ে অধ্যয়ন কৰা হ'ব তোমালোকে এই প্ৰশ্নটিৰ উত্তৰ নিজে নিজে কৰিবা তোমালোকে যদি আমাৰ চেনেলটোৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেনেহ'লে লাইক কৰিবা কমেণ্ট কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে তোমালোকে বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা তেনেহ'লে আজিলৈ সামৰণি মইছোঁ ইমানেই ধন্যবাদ